আগুস্তে গোটা লইয়া আছে। কালি মোৰ এগেইনষ্টত এজন মানুহে গুৱাহাটীত কেস দিলে, তেওঁক আপোনালোকে দুটা পি এছ দি দিলে। এতিয়া মোৰ এগেইনষ্টত যে কেছবোৰ দি আছে, মোৰ পি এছ কিটা ক'ত? আইনখন সকলোৰ কাৰণে সমান হব লাগিব। আপোনালোকে বহিৰাগত মানুহ এটাক ধমকি লগোৱাৰ কাৰণে দুটা পি এছ দি দিলে, মোক চব জেগাৰ পৰা মাৰিম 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 কেছ দি আছে, আপোনালোকে আকৌ মোৰ পি এছ কিটা নাই? এইটো নহ'ব, নিৰাপত্তা মোকো দিব লাগিব, হয় নহয়? মই খিলঞ্জীয়া ভূমিপুত্ৰ মানুহ, মোকো নিৰাপত্তা দিব লাগিব। আপোনালোকে যদি ৰাজস্থানৰ মানুহজনক নিৰাপত্তা দিছে, আৰে ভাই মোক নিৰাপত্তা লাগিব, মোৰ অধিকাৰ, মোৰ অধিকাৰ হয় এইটো। আপোনালোকে এতিয়া মই এটা সৰু প্ৰশ্ন কৰোঁ, মই যদি ৰাজস্থানত গৈ এজন ৰাজস্থানী মানুহৰ বিৰুদ্ধে এফ আই আৰ দিওঁ, মোক ৰাজস্থান চৰকাৰে দুটা পি এছ দি পঠিয়াব নেকি? স্বাভিমানটো ৰাখক, স্বাভিমান ৰাখক। ৰাজনীতি সম্পদকে ডাঙৰ বস্তু নহয়, আমাৰ সমাজ ডাঙৰ বস্তু, জাতি ডাঙৰ বস্তু, ৰাজনীতি বহুত তলৰ বস্তু। ৰাজনীতিতকে জাতি ডাঙৰ, আৰু জাতিৰ ক্ষেত্ৰত কম্প্ৰমাইজ কৰা নহব। আৰু এতিয়া জি পি সিং ডাঙৰীয়ালৈও প্ৰশ্ন আছে যে আমাৰ নিৰাপত্তাবোৰ কি হব। আৰু তেন্তে এতিয়া দেখোন, চব যদি অনা অসমীয়া মানে মোৰ এগেষ্টত কেছ দি দি দুটা দুটা পি এছ পাই থাকে, অসমত আমাৰ নিৰাপত্তা দিবলৈ পুলিচে নাইকিয়া হ'ব। সেইকাৰণে মই কৈছো, আপোনালোকে কেবিনেটত সিদ্ধান্ত লওক যে আমাৰ উজনি অসমৰ খিলঞ্জীয়া মানুহৰ মাটি ছেফ কৰিব লাগিব।